गुड मॉर्निंग फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। मैं आज आप लोगों को एक ऐसी जगह दिखाऊंगी जिस जगह से मैं सिर्फ 10 मिनट की दूरी में रहती हूं। लेकिन यहां थोड़ा चेंजेस आया है, एक सीजनल चेंज, वो आपको वीडियो देख के पता चल जाएगा। हेलो फ्रेंड्स, आज मैं आपनलोक एटा धुनिया दृश्य देखा, एटा सुंदर परिवेश। आपनके सगे मोर बाकी केटा भिडिओ दुइ एटा मानत देखिसे सगे हे परिवेश तो, किन्तु मैं आज आको नतुनके देखाम अल बेलेक होय आसे हे हेउजिया परिवेशर ठाई जेतिया हे हेउजिया तो कमी आहिसे। सो मैं आपनलोक हेतु हे चेंज तो देखाम। गोटे पातबा खरी आसे इते हयने ठंडा दिन आ ठंडा दिन और क्या कमय बारू नवेम्बर डिसेम्बर जानवर ये गोटे सेजिया गोटे सरी सरी नतुन पात ऊल्क देखा दीसू सब पात हालधिया गई से बेसिभाग पाते हालधिया गई से हयने आमी एक एनुका धुनिया ठाई आसो फेमस ठाई नहय किंतु आमार कारणे ए ठाई दुखर खुबे आपुन आरो धुनिया हे कारणे आपनलोगकु देखाइसु आमी तरले गय आसो हे सक हारी हारी गस कि सुंदर परिवेश सजा तुलिसे देखिसेने पात बिलाक हालधिया हो गैछे ठंडा दिन गोटे सेउजिया हो आसिल এতিয়া হালধীয়া হৈ গৈছে আৰু প্ৰায় বিলাক হৰিবলৈ আৰম্ভ কৰিছে। গুটি গছবিলাক হালধীয়া হৈ পৰিল। পৰিবেশ কেতিয়া ভাল লাগে ন, অকল সেউজীয়া হৈ থাকিলে যে ভাল লাগে তেনেকুৱা নহয়, এনেকে হালধীয়া তাৰপিছত কিছুমান ৰঙচুৱা হৈ যায়, মই এনেকুৱা সময়তে বেছি ভাল পাওঁ, ভাল লাগে। সো আমি গৈ থাকোঁচোন আগলে। ये है हाथी के पैरों के निशान, मतलब यहाँ आसपास हाथी रहते हैं। इतना सारा जंगल है, यहाँ हाथी रहना स्वाभाविक है। सो लोग कहते हैं यहाँ पे उन लोगों ने मतलब हाथी देखे हैं, बट मैंने कभी नहीं देखा, सिर्फ सुनती ही आ रही हूँ, लेकिन एक दिन जरूर देखने आऊंगी। मैं कितना अह ना दी और मैं गमो पा ना केपनलोक सीनबूरे देखा दीस भर खोज सीन हाथी खोज सीन
ইয়া দেখিলে তিনিটা চাৰিটা আৰু আছে য'ত ত'ত ঢেৰ আছে। এতিয়া আপোনালোকক এইখিনিয়ে দেখাই দিছোঁ আৰু। এয়া চাওক হাতীৰ খোজ একদম শুকান হৈ আছে, মাটিবোৰ শুকান হৈ গৈছেতো। এয়া দেখিছে, এয়াই প্ৰমাণ কৰে যে এই অঞ্চলটোত হাতী বিৰাজমান। কিন্তু বৰ্তমান ক'ত সোমাই আছে ক'ত লুকাই আছে আমি ক'ব নোৱাৰিছোঁ, কিন্তু মাজে মাজে হাতীখিনি ওলাই আহে। যথেষ্ট খুবেই জংঘল আছেতো, সেই গতিকে হাতী বিৰাজমান হোৱাটো বা হাতী থকাটো খুবেই স্বাভাৱিক। গোটেই এৰিয়াটো হাবিৰে ভৰি আছে। একচুৱেলি এইখিনি অঞ্চল বনানীকৰণ কৰিছে চৰকাৰে, আৰু চৰকাৰৰ এয়া বহুত ভাল ইনিচিয়েটিভ, বহুত দিনতে কৰা। গতিকে গছবিলাক বহুত ওখ হৈ গ'ল, পুৰণি হৈ গৈছে। চ' স্বাভাৱিকতে হাতীয়ে ইয়াত নিজৰ বাসস্থান হিচাপে নিগাজি কৈ আছে। अलग अलग सीजन में नेचर अपना चेहरा थोड़ा चेंज करता है ना। उसी तरह यहाँ पे भी ये पत्ते अपना चेहरा चेंज कर रहा है, ग्रीन से येलो और येलो से सूखा बन के नीचे झड़ रहे हैं। एखिनी हमारा आमी दुइजनी घूरी आसु दुपरिया समय, एनेकुआ है ना दुपरिया समय घूरी फुरीबो ना लागे। কিন্তু আমি এই দুপৰীয়া সময়খিনিতে অলপ ঠাইখিনিৰ সৌন্দৰ্য, কাৰণ মই অলপ পাছতে ক'ৰবালৈ যাম, গতিকে মোৰ অলপ টাইমৰ অভাৱ হ'ব, সেই গতিকে এতিয়াই ওলাই আহিছোঁ এই লগত। হামাৰে সাথ আপ লোক দেখো য়ে কিতনি সুন্দৰ সি সিনেৰি হে, দেখ লিজিয়ে হামাৰে সাথ कैसा लग रहा है आप लोग जरूर बताइएगा, है ना। कितनी सुंदर है देखिए ठाईखिनी, बारिखा कालत पूरा बानपानी, ठीक बानपानी नहय गुटी पानी होय थाके, आरो ए ठाईखिनित प्रचुर परिमाने मास पुआ जाय। गटिके इयार जिखिनि मानु आसे काखरिया अঞ্চলৰ, हे मानुखिनि इयाले आहि मेलि मास धरे, कि सेपा पाते, जाल मारे, বহুত মাছ পায় সৰু ডাঙৰ। কিন্তু এতিয়া আপুনি এইখিনি দেখি ক'ব পাৰিবনে ইয়াত যে পানী থাকিব পাৰে বুলি? একদম পথাৰ নিচিনা হৈ আছে, দেখিছেনে আপোনালোক? কিন্তু এই আচৰিত ধৰণে মানে এই ঠাইখিনিত বাৰিষা সময়ত পূৰা পানীৰে ভৰি থাকে। আমি এবাৰ ফুৰতো উঠিছিলোঁ ইয়াতে, মই তেতিয়া ইয়াত নাছিলোঁ ন, তোমালোকতো আগৰে পৰা আছা। কলগছৰ ফুৰ বনাইছিলে। বহুত গৰম লাগিছে, ঠাণ্ডা মানে একচুৱেলি ঠাণ্ডা দিনটো গুচিয়ে গৈছে ন, গৰম দিন আহি গ'ল। ৰাতি অলপ অলপ ঠাণ্ডা পৰে বাৰু, কিন্তু দিনত সেইটো অনুভৱ নহয়, সেই ঠাণ্ডাটো অলপো অনুভৱ নহয়, পুৰা গৰম লাগে। চ' আপোনালোকে চাই থাকক এই ধুনীয়া ঠাইডোখৰ, ওলাই দিয়া ইয়াতে। দেখিছে আমি থকা ঠাইলৈ যদি ফুৰিবলৈ আহে তেতিয়া আমি আপোনালোকক এই ঠাইডোখৰ নিশ্চয় দেখুৱাম। পাছলৈ হ'ব পাৰিব চাগে, আৰু ভিতৰলৈ আমি যাব পাৰিম জানো? আমি দুজনীহে আছোঁ, শাশ্বত আৰু কোন প্ৰজ্ঞা অহা হ'লেও ভাল আছিলে, কিন্তু সিহঁতে এতিয়া আহিব নোৱাৰিলে। প্ৰথমতে সিহঁতে মোক লগ ধৰি আছিল, বা বলকচোন, তাৰপিছত তাই লগ ধৰিছিল, বা বলকচোন আমি ফুৰি আহোঁ। সেই তালৈ বোলে সিহঁতে মোক ইনফৰ্মেশ্যন দিছে কি পাতবিলাক, গছৰ পাতবিলাক হালধীয়া হৈ গৈছে আৰু বেছিভাগ সৰি গৈছে। কিন্তু ইহঁত লাষ্ট মুহূৰ্তত
আহিব নোৱাৰিল। এই ছোৱালীজনী খুবেই টেলেণ্টেড জানেনে, তাই ধুনীয়া গান গায় আৰু পঢ়া শুনাটো ভাল, ধুনীয়া কবিতা আবৃত্তি কৰে। চ' তাইৰো এটা ভিডিঅ' চেনেল আছে, ইউটিউব চেনেল, আপোনালোকে চাব পাৰে তাইৰ ভিডিঅ'বোৰ। তোমাৰ ভিডিঅ' চেনেলটোৰ নাম কি, মানে ইউটিউব চেনেলটোৰ নাম কি কৈ দিয়া? চিংগাৰ ডুলুমণি। অ'কে, চিংগাৰ ডুলুমণি, আপোনালোকে চাব পাৰে তাইৰ ইউটিউব চেনেলটো। তাই কেইবাটাও ভিডিঅ' আপলোড কৰিছে। বহুত দূৰ আগবাঢ়ি আহিলোঁ ন, বহুত ৰদ দিছে। চ' আমি এতিয়া উভতি যাওঁ, বহুত ৰ'দ দিছে, ইমান ৰ'দত ঘূৰি ফুৰিব নোৱাৰি, এনেই পৰিৱেশটো চাই আহোঁ বুলিহে মানে ডুলুমণি আৰু সেই বাকী দুটা ভাইটি ভণ্টিয়ে খোৱাৰ কাৰণেহে মই ওলাই আহিলোঁ, কাৰণ বহুত দিন ইয়ালৈ অহা নাছিলোঁ, সেই ঠাণ্ডা দিনতে অহা। গতিকে মই এনেকুৱা যে হৈ আছে পৰিৱেশটো, মানে পাতবিলাক হালধীয়া হৈ গৈছে আৰু পাতবিলাক সৰি গৈছে, মই সেই বিষয়ে গমেই পোৱা নাছিলোঁ, ইহঁতে মোক ইনফৰ্মেশ্যন দিছে। চ' মই এতিয়া এই লগত ওলাই আহিছোঁ। মেট্ৰ'পলিটন এৰিয়াজ মে এছা পলিউশ্যন ফ্ৰী জগা বহুত কম মিলতা হে, চ' মুঝে ইয়াহাঁ ৰহকে বহুত হি সুকুন মিল ৰহা হে, মতলব খুলি সাঁস লে সকি হুঁ। আর ইহাঁ পে আপ ইভিনিং ওয়াক মর্নিং ওয়াক কর সকতে হ্যাঁ, লেকিন ইয়ে মেরে সে হো নহীঁ পা রা, কভি কভি আতি হুঁ জব ভি টাইম মিলতা হ্যাঁ, স্পেশালি ইভিনিং ওয়াক করনে কে লিয়ে। ইস ভিডিও মে আপ লোগো কো সির্ফ ইয়েলো পত্তে আর সুখিয়ে পত্তে হি দিখাই দিয়ে হোঙ্গে, লেকিন নেক্সট ভিডিও মে মে সির্ফ গ্রিনারি দিখাওঙ্গি, মতলব ये फॉरेस्ट कम्प्लीटली ग्रीन बन जाएगा जो वीडियो में नेक्स्ट आप लोगों को दिखाऊंगी, मतलब बहुत खूबसूरत लगेगा, ये एक अलग सा फील आएगा वो वीडियो देख के। तो मैं उम्मीद करती हूँ आप लोग मेरे वीडियोस देखते रहेंगे और मैं भी कोशिश करूँगी कि मैं आप लोगों को अच्छा वीडियोस दिखाऊँगी। सो फ्रेंड्स, आज का वीडियो कैसा लगा मुझे ज़रूर बताइएगा कमेंट बॉक्स पे, और अगर वीडियो अच्छा लगे तो प्लीज़ लाइक एंड शेयर कर दीजिए और इसके साथ साथ मेरे चैनल को सब्सक्राइब कर दीजिएगा। धन्यवाद।